অতি চেনেহ মৰমৰ মাননীয় সন্মানীয় ডাক্তৰ হেমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী মহোদয় ডাৱৰীয়া চেনেহৰ মৰমৰ মমাইদেউ আপুনি কলা গুঠিয়া মিয়াই গুৱাহাটী দখল কৰিলে অকলে মিয়াই গুৱাহাটী দখল কৰা নাইহে বিভিন্ন জাতিয়ে কৰিলে দখল হাই হাই বিভিন্ন জাতিয়ে কৰিলে বিজনেছ কৰি আছে বিজনেছখন বাৰু এটা কথা শুনিলোঁ গুটিয়াই খাদ পাচলি মিয়াই হেনো লগালে তেনেকৈ বালি কেতিয়া নাপাৰিবা চেনেহ মৰমৰ মমাইদেউ মনেৰেনো দুখ লাগে ভাবিছোঁ মনেৰে অসমত সকলো মিলি জিলি চলিম গৈ মিলি জিলি চৰকাৰখন কৰিম এবাৰে গতম ধন্যবাদ আপোনাক জীয়াখনে কৰিলোঁ অকলে মিনা বুলি কেতিয়াও মমাইদেউ গালি দিলে দুখ লাগে ৰে মনেৰে দুখ লাগে ৰে মনেৰে এনেকৈ দুনিয়া চেনেহৰ মমাই মৰমৰ মমাইদেউ কেনেকৈ গালিলোহে দিলা মোক পালে চাই দুখ লাগে আমালৈ দুখ লাগে সকলো ৰাইজৰ সকলো ৰাইজে ভাবিলোঁ বিচাৰপতি চেনেহৰ মৰমৰ মমাইদেউ সত্য যেজনে বিচাৰপতি আছেনো অসমত অতি চেনেহৰ মৰমৰ মাননীয় সন্মানীয় ডাক্তৰ হেমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী মহোদয় ডাৱৰীয়া চেনেহৰ মৰমৰ মমাইদেউ আপুনি গুঠিয়াই ৰাইজ অসমৰ গুঠিয়াই ৰাইজ অসমৰে আপোনাৰ ভাগিনা ভাগিনী ছোৱালীক আপুনি নিজে মুহু পালে চাই চাই কিয় গালি পাহাৰা কিয়নো গালি পাহাৰা ইয়ালৈ মনৰ দুখ লাগে চাৰিও পালে বানপানী মূল্য বৃদ্ধি শাক পাচলিৰ দামে কমাই দিয়া আপোনাৰ মংগল হ'ব আপোনাৰ পুণ্য হ'ব সকল পালে যোনফালে নোযাবাহে সিফালেহে বিপুল জয়লাভ কৰি আহিবা বিপুল জয়লাভ কৰি আহিবা আবাৰু আৰু কিছুমান অবৈজুন আৰু কিছুমান অভিযোগ সকলো ৰাইজৰ কাৰেণ্টৰ বিল দয়া কৰি সহায় কৰি কমাই দিয়া আপোনাৰ মংগল হ'ব আপোনাৰ পুণ্য হ'ব সকলো ৰাইজে আপোনাৰ বাগিনী বাগিনা আহয় কেনেকৈ মোক পালে চাই মিয়া বুলি গালি দিলে মোৰ দুখ লাগে মনেৰে এডাৱৰ ইয়ালৈ মন্তব্য সামৰণি মাৰিলোঁ অসমবাসী ৰাইজক নমস্কাৰ।